হ্যালো বন্ধুসকল, টিএফ তেজপুৰ চেনেলৰ পৰা আপোনালোকক পুনৰ স্বাগত। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ আৰু এইটো হ'ল পিটিল ছাগলী। বন্ধুসকল, আপোনালোকে যে দেখা পাই আছে এই পিটিল ছাগলীটো, এইটো বিক্ৰী কৰিবৰ কাৰণে আমি লৈছোঁ আৰু এই ছাগলীজনীৰ লগত আৰু এটা পিটিল পোৱালি আছে, এইটো প্ৰায় আপোনাৰ 6 মাহৰ পোৱালি। আৰু এই ছাগলীটো, ডাঙৰ ছাগলীটো আপোনাৰ গাভিনী হোৱাৰ অব্যৱস্থাত আছে। গতিকে যদি কোনোবাই আপোনালোকে এই ছাগলী কিনিম বুলি ভাবি আছে, তেনেহ'লে আমাৰ লগত যোগাযোগ কৰিব পাৰে। লিখি আছে এই বিটেল ছাগলীটো একদম অৰিজিনেল পিয়'ৰ হয়। এয়া চাওক বিটেল ছাগলী, যদি কোনোবাই কিনিম বুলি ভাবি আছে বিটেল ছাগলী, তেনেহ'লে আমাৰ পৰা যোগাযোগ কৰিব পাৰে আৰু এই ছাগলীজনী ক্ৰয় কৰিব পাৰে। এইটো হ'ল ছাগলীজনীৰ পোৱালি, আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰি আছে। এই ছাগলীটোৰ বয়স প্ৰায় 6 মাহ আৰু এই ছাগলীজনীৰ লগতে দুইটা একেলগে বিক্ৰী কৰা হ'ব। ইমান ধুনীয়া কোৱালিটিৰ পোৱালি আপোনালোকে দেখা পাই আছে, অৰিজিনেল ব্ৰিড হয়। যদি কোনোবা কাষ্টমাৰে ল'ব খোজে, তেনেহ'লে আপোনালোকে নিশ্চয় আমাৰ লগত যোগাযোগ কৰিব। যিসকল বন্ধুৱে মোৰ ভিডিঅ'টো চাই আছে, তেখেতসকললৈ এটাই অনুৰোধ, তেখেতসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু বেল ন'টিফিকেশ্যনটো টিপি দিয়ে। ভিডিঅ'টো আজিলৈ ইমানে, ধন্যবাদ।